Hello guys, welcome back to my YouTube channel Ponki Puri Vlog. To aniti video lo apnalok sokoluke swagatam janaiso aru aji tarikh hoise 22 May aru aji ghoshona kora hoise matric porikha resultor falafol homu aru prottekkhon districte students bilake bahut dhuniya result korise mor phalo pora tomalok sokoluke many many congratulations thakil de aru tomalokor ujjwal bhobishyot kamona korilo aru baki aji jodi karobar result beau hoise tita tomalokke ketiyo nirakh nohoba ekdom montu mari nepelaba tomalokke dhuniya goi pohijwa Next year, loy tomalokor result to bhal hobo. Aro guys, aji moi loye hiso HSLC examination rank holder 2023 Lakhimpur district. Aro mor birth place or pora hokole je iman dhuniya koi result korise bahut bahut bhal lagise mon to bahut happy feel korisu bhabilo apnalokor majoloi share kori diu boli. Aro baki total 5 jone Lakhimpur district pora stand korise to tenlokor nam homo school homo and tenlokor ki total mark rank hokolokini moi aji apnalokor majoloi share korim to video tu sai rakhibo. To guys, e amoi dhuniya এনেকৈ লিখি দিছো HSLC examination rank holder 2023 Lakhimpur district আৰু ইয়াতে 5 জন ষ্টুডেন্টৰ নাম আছে আৰু 5 জনে Lakhimpur districtৰ পৰা stand কৰিছে আৰু ইয়াতে মই দি দিছো ষ্টুডেন্ট নেম নেম অফ স্কুল ৰেংক আৰু টোটেল মাৰ্ক দিছো তো ফার্স্ট ষ্টুডেন্টজনৰ নাম আছে ৰাজীৱ পাল আৰু স্কুলখনৰ নাম আছে হোনাপুৰ পুখুৰিয়া হাই স্কুল তেওঁ ৰেংকটো হৈছে 4th ৰেংক আৰু টোটেল মাৰ্কটো হৈছে 591 তো সেকেন্ড জন হৈছে কিনোৰি দত্ত আৰু স্কুলখনৰ নাম হৈছে সেন্ট মেৰিজ হাই স্কুল তেওঁ ৰেংকটো হৈছে 5th ৰেংক আৰু তেওঁ টোটেল মাৰ্কটো হৈছে 590 তাৰ পিছত থাৰ্ডত আছে কুলদীপ হাজৰিকা স্কুলখনৰ নাম হৈছে ধলপুৰ এল এইচ এছ স্কুল তেওঁ ৰেংকটো হৈছে 8th ৰেংক আৰু তেওঁ টোটেল মাৰ্কটো হৈছে 587 ফোৰ্থত আছে পলক জাজো স্কুল খনৰ নাম হৈছে ব্ৰকফিল্ড স্কুল আৰু তেওঁ ৰেংকটো হৈছে 9th ৰেংক আৰু তেওঁ টোটেল মাৰ্কটো হৈছে 586 5th আছে অংকিতা সাইকিয়া তেওঁ স্কুল খনৰ নাম হৈছে সেন্ট মেৰিজ হাই স্কুল আৰু ৰেংকটো হৈছে 9th ৰেংক আৰু টোটেল মাৰ্কটো হৈছে 586 তো গাইস লক্ষীমপুৰত টোটেল এবাৰ এসএসএলসি এক্সামৰ কাৰণে এপিয়ার হৈছিলে ষ্টুডেন্টছ হৈছে টোটেল 17873 তাৰে ভিতৰত ফার্স্ট ডিভিজন হৈছে 4893 সেকেন্ড ডিভিজন হৈছে 6784 আৰু থার্ড ডিভিজন হৈছে 1869 টোটেল পাস হৈছে 13546 6 আৰু ডিষ্ট্ৰিক্ট পাৰসেন্টেজ টো হৈছে 75.79% আৰু ডিষ্ট্ৰিক্ট ৰেংক টো হৈছে 14 তো গাইস আজি লৈটো ভিডিও ইয়াতে এন্ড কৰিছো আৰু কেনেকুৱা পালে জনাবৰে আৰু মোৰ ফলৰ পৰা তোমালোক সকলো লৈকে আকৌ মেনি মেনি কংগ্ৰেচুলেচন জনাইছো সকলো লৈকে আৰু তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছো